অবতার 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 অভিযোগ করেছে অ্যাবজর্ব খুঁজলি নেহি অ্যাবজর্ব করো অবতার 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 জি হল ভালে হয়েছে দুঃখ নকরিবি তই এটা কাম কর কি সন্ধিয়ার লগে লগে তাই আরুষিক লই ইয়ালয়া আজি আজি মই তহতক পূর্ণিমার নিশা লগ করার কথা কইছিল কিন্তু পূর্ণিমার রাতিলে মই রই না থাকো ইফালে আৰুষিৰ গা বেয়া আৰু ইফালে আমাৰ ককাৰ গা বেয়া দুয়োজনৰ গা বেয়াটো কিবা আচৰিত ধৰণৰ নহয়নে কিবা ভয় খোৱাৰ দৰে কি কথা হ'ল এইটো কিবা মিল থকাৰ নিচিনা লাগে বাকী যিয়ে নহওক আজি যে এংগেজমেণ্টৰ নাটকখন মই বিচৰাৰ দৰেই হ'ল সেইটোহে বৰ ভাল লাগিল দেই আগলৈ চাই থাকা কিমান কি নাটক মই সজাবলৈ বাকী আছে কি হ'ব এতিয়া হিমানী পেহী হে নাজানো পাই মানুহবিলাক যে এনেকৈ গুচি গৈছে মোৰ কিন্তু বিয়াখন হ'বগৈ যেন লগা নাই মই কথাবোৰ পাতি ল'ম তাৰপিছতহে গম পাম কি হ'ব সেই ল'ৰাটোৰ লগত তাই কিবা ৰিলেশ্যন আছে নেকি বাৰু থাকিবতো নালাগে তেনেহ'লে সি কোন এই তাই কোনোবা পুৰণা চিনাকি কোনে ক'লে অনিৰুদ্ধই আচলতে তাই হৈছে কি তাইকটো দেখাত ইমান দুৰ্বল যেন নালাগে নে তাই আগৰ পৰা কিবা বেমাৰ চেমাৰ হৈ আছিল নেকি অলকা মই এইবোৰ একো নাজানো এইবোৰ দেখি শুনি কিবা মোৰ মূৰটো ঘূৰাই যোৱা যেন লাগিছে ছোৱালী আপুনি ঠিক কৰিছে যেতিয়া কথাটো আপোনাকে শুনাব আৰে মোক কথা শুনালে নহ'ব নহয় মই যি দেখিছো যি শুনিছো সেয়াহে কৈছো তাই কিবা বেমাৰ আজাৰ আছে বুলি মই নাজানো নহয় মূৰ ঘূৰাই পৰাটো ডাঙৰ কথা নহয় চাফকেশ্যনত কেতিয়াবা মানুহৰ হৈ যাব পাৰে ডাঙৰ কথাটো হ'ল এই ল'ৰাটোক লৈ বিয়াখন যদি ভাঙে এই ল'ৰাটোৰ কাৰণে ভাঙিব ৰবাচোন ৰবা বিয়াখন ভঙা কথা নকবা কি হয় আৰু ভগৱানেহে জানে আৰে আপুনি ইমান জোৰত কৈছে যে কথাটো শুনিটো লওক জোৰত নাযায় লাহে লাহে যাম ফূৰ্তি লাগিছে যে মোৰ কৰিব কি এতিয়া সেইটো কওক শিৱা এটা কথা কওঁ আই থিংক আজি যি হ'ল তুমি সেইটো পাহৰি যোৱাটোৱে বেটাৰ হ'ব নেকি তুমি জোৰকৈ আৰুষিক পাব পাৰিবা কিন্তু তুমি সুখী হ'ব পাৰিবা জানো কোন মাইণ্ড হৈ এবাৰ কথাটো ভাবি চাবা মই চাগে ঠিক কথাই কৈছো আৰুষিৰ লগত সেই ল'ৰাটোৰ মই বাৰু ঠিকেই সন্দেহ কৰি আছো নেকি ৰোহন ঠিকে আছনে তই এতিয়া ঠিকে আছো শুনচোন তই মোক বেয়া পাই আছ ন মই তোক কথাবোৰ ক'বলৈ সময়ে নাপালো জানা মই সেইবিলাক কথা ভাবি থকা নাই তোক মই বেলেগ এটা কথাৰ কাৰণেহে ফোন কৰিলো বেলেগ কথা কি কথা পূজাৰীজনে আমাক সন্ধিয়া মাতিছে পূৰ্ণিমাৰ দিনা যে কথাটো কোৱা কথা আছিলে আজিয়ে ক'ব আজি
আজি সন্ধিয়া। কিন্তু আজি মই কেনেকৈ যাম রোহন? আর তই তেওঁক কেনেকৈ লগ পালি? আৰুচি, মাকে আকৌ কিবা ক'লে নেকি? মা, আকৌ ৰোহনৰ লগত কথা পাতিছ? মা, চুপ! তুমি কিয় এনেকুৱা কৰিছা মা? ছোৱালীজনীতো গা বেয়াও হ'ব পাৰে, সেইকাৰণেতো মোৰ ভাল লগা নাই। ইয়াতে ভাল নলগা কি কাৰণ আছে? মানুহৰ কি অসুখ নহয় নেকি? আপুনি কথাবিলাক নজনাকে কিয়নো কৈ আছে কওকচোন। মই যিখিনি জানো মই সেইখিনিয়ে কৈ আছো। আৰে ছোৱালীজনীৰ কিবা কাৰণে গা বেয়া হ'ল, তাতে বিয়াখন কেনচেল কৰা কি কাৰণ থাকিব পাৰে মোক কোৱাচোন। কাৰণ আছে, সেইকাৰণে মই কৈ আছো। কি কাৰণ আছে কোৱাচোন? তাইক প্ৰথম মই যিদিনা দেখিছিলোঁ সেইদিনাও তাই চেঞ্চলেছ হৈ পৰি গৈছিল। তেতিয়াও তাইক ল'ৰা এটাই ধৰি থকা দেখিছিলোঁ, যিটো কাৰণে মোৰ ভুল বুজাবুজি হৈছিলে। কথাটোতো আপোনাৰ মনত আছে? অঁ মনত আছে। আৰু আজিও সেই একেটাই ঘটনা ঘটিলে। তাইক আঙুঠিটো পিন্ধাবলৈ পালোঁ কি নাপালোঁ, তাই চেঞ্চলেছ হৈ পৰি গ'ল। আৰু ক'ৰবাৰ পৰা ল'ৰা এটা আহি তাইক দাঙি পেলাই ভিতৰলৈ লৈ গ'ল। চিবা বা আমাৰ তাত কৰিবলগা একোৱেই নাথাকিলে। কি কৰিলা হয় তোমালোকে? আৰে আঙুঠি পিন্ধাবলৈ যোৱা ল'ৰাটোৰ ইম্পৰ্টেঞ্চ বেছি নে সেই ল'ৰাটোৰ ইম্পৰ্টেঞ্চ বেছি? কি ইম্পৰ্টেঞ্চ দিলে তাই? আৰে মই আপোনাক ইমানবিলাক কথা বুজাই থাকিব নোৱাৰোঁ। আরে স্নেহা, তুমিয়ে দেখুন এই মাত্র কলা ছোৱালীজনী সেন্সলেস হয়ে পড়ি গল বলে। এটা সেন্সলেস হয়ে যাওয়া ছোৱালী এজনীয়ে লড়াটো কেন ইম্পর্টেন্স দিব পারে? মই দেখুন কইছোয়ে, লড়াটোয়ে তাই দাঙি লই ভিতরলে গল। যেটু কাম আমার সিবাই করব লাগিছিল সেটু কাম সেই লড়াটোয়ে করিলে। কথাও যে কোয়া নহয় তুমি স্নেহা, ছোৱালীজনীৰ লগত তার কি রিলেশন তুমি জানা? জানো না? জানো যদি না জানাই এনে কথাবোর কিয় ভাবি থাকা? আপুনি জিয়ে নক, মোৰ এই কথাবিলাক কিবা ভাল লগা নাই। এইখন বিয়া হ'বও পাৰে নহ'বও পাৰে, মই এতিয়াই ক'ব নোৱাৰোঁ। ইফালে আমাৰ এই শিৱানীজনীও এতিয়ালৈকে ঘৰ আহি পোৱা নাই। কোনো গ'ল জানো এইজনী? তাই তোমালোকৰ লগত অহা নাই? নাই অহা। তাই কিবা এটা বেয়া পাইছো বুলি কৈ পেলাই গুচি আহিছে। আণ্টিয়ে কি ভাবিছে সেয়া মই নাজানো, কিন্তু শিৱাই কি ভাবিছে সেইটোহে বেছি ইম্পৰ্টেণ্ট। তাৰ সন্মুখত আন এটা ল'ৰাৰ যিবোৰহে কাৰোবাৰ দেখিলে, ইয়াৰ পিছত সি আৰুষিৰ কথা ভাবি থকাটো ভুল নহ'বনে? আৰু যদি সি ভাবিও থাকে, তাৰ মনৰ পৰা এই ভাৱটো কেনেকৈ আঁতৰাব লাগে সেয়া মই ভালদৰে জানো। এক মিঠা প্ৰেম কাহিনী, ঘাট প্ৰতিঘাটৰ অযুত কথাৰে নেদেখা ফাগুন, 17 মে'ৰ পৰা নিশা 9 বজাত আৰু 11:30 বজাত কেৱল ৰেঙনিত। মই ধৈৰ্য ধৰা কথা কৈছিলোঁ, কিয় কৈছিলোঁ এতিয়া বুজি পাইছা নহয়? নাই, এতিয়াও বুজি পোৱা নাই? কি আচৰিত ছোৱালী দেই তুমি! আপুনি কি কৈ আছে মই সঁচাকৈ বুজি পোৱা নাই। তাৰমানে এতিয়া মই চব কথা খোলাখুলিকৈ ক'ব লাগিব, ক'লে ভাল হয়। আহা, আজি যিটো ঘটনা ঘটিল তুমি কি ভাবা, আৰুষি আৰু শিৱাৰ বিয়াখন হ'বগৈনে? নাজানো। মই কিন্তু জানো। কি জানে কওক না? এইখন বিয়া কেতিয়াও নহয়। পৰা হ'লেতো খুৰীয়ে আঙুঠিটো খুলি আনিলহেঁতেন। সিমানখিনি অভদ্ৰামি কৰিবলৈ যে মন নাই সেইকাৰণে একো নোকোৱাকৈ গুচি আহিল। আণ্টিয়ে কি ভাবিছে সেয়া মই নাজানো, কিন্তু শিৱাই কি ভাবিছে সেইটোহে বেছি ইম্পৰ্টেণ্ট।
দেখোঁ। তাৰ সন্মুখত আন এটা ল'ৰাৰ যিবোৰহে কাৰবাৰ দেখিলে। ইয়াৰ পিছত সি আৰুষিৰ কথা ভাবি থকাটো ভুল নহ'বনে? আৰু যদি সি ভাবিও থাকে, তাৰ মনৰ পৰা এই ভাৱটো কেনেকৈ আঁতৰাব লাগে সেয়া মই ভালদৰে জানো। আৰু এই ভাৱটো আঁতৰোৱাৰ লগে লগে সি কেৱল তোমাৰ কথা ভাবিব, কাৰণ তোমাতকৈ তাক বুজি পোৱা মানুহ এইখন পৃথিৱীত আৰু কোনো নাই। তুমি যদি আজি গুচি গ'লাহেঁতেন তেনেহ'লে গোটেই কথাবোৰ খেলি মেলি হৈ গ'লহেঁতেন। হয় অৱশ্যে, হয় মানে হয়েই, দেখি থকা আৰু নেদেখাৰ মাজত বহুত পাৰ্থক্য থাকে। আৰু ভগৱানে তোমাক ইমান ধুনীয়া সুবিধা এটা দিছে, যেতিয়া সুবিধাটো নোলোৱা কিয়? আপুনি কি কৈছে মই বুজি পোৱা নাই। সেইটো কথাও ময়ে তোমাক বুজাব লাগিব নেকি? মানে মই অকণমান কম বুজো যে। বিশেষ একো জানিব লগা নাই, শিৱাৰ মনটো বুজি তাৰ ওচৰত থাকা। সি অনুভৱ কৰিব লাগিব আৰুষি নহয়, তুমিহে তাৰ কাৰণে ইম্পৰ্টেণ্ট। বুজিছোঁ। তোমালোক দুয়োটাৰে মাজত বুজাবুজি আছেই যেতিয়া, সেই কামটো তোমাৰ কাৰণে টান নহ'ব। হ'বতো নালাগে। কিবা যদি প্ৰব্লেম পোৱা মোক ক'বা, মই তোমাক বুজাই দিম। আপোনাক যে কি বুলি থেংকছ দিম নহয় বৌ। আগতে তোমাৰ মনৰ ইচ্ছাবোৰ পূৰণ কৰা, তাৰ পাছত মোক ধন্যবাদ দিবা। নিভা! অ খুৰী, তুমি কৈছিলা নহয় শিৱানী ঘৰলৈ আহিলে বুলি? অ কৈছিলোঁ, তাত থাকি তাই আমনি পাইছিলে সেইকাৰণে ঘৰলৈ গুচি আহিলে। কিয় সুধিলে? নাই অহা নহয়, তাই ক'তো নাই জানানে, মই গোটেই ঘৰটো বিচাৰিলোঁ, মই বিজুলীকো ক'লোঁ, চবতে চালোঁ তাই। কি কথা কৈছে খুৰী? বোলাচোন বোলা, আমি ভিতৰত আকৌ চাওঁগে, কিজানি তাই ক'ৰবাত আছে। শিৱানী আকৌ ক'লৈ গ'ল? বৌয়ে মোক যিখিনি কথা ক'লে সেইখিনি কিন্তু মই ইউজ কৰিব লাগিব। যিটো জানো মই সেইটোহে কৈছো। তহঁত বিশ্বাস কৰিব লাগে, কি কথা কৈছ? তহঁত বিশ্বাসৰ যোগ্য মানুহ হয় জানো? কথাটো কিয় লুকুৱালো এবাৰতো ভাবি চাব পাৰা। ৰোহনক লগ পালে মই কি কৰিম জানতো, সেইকাৰণে মোৰ পৰা কথাবিলাক লুকুৱালি। তাই আমাক লাজ দিবলৈ এবাৰো চিন্তা নকৰিলে, আৰু তাইৰ লগত আমাৰ কথা পাতিব লগা কি আছে? একো নাই। এক মিঠা প্ৰেম কাহিনী, ঘাট প্ৰতিঘাটৰ অযুত কথাৰে নেদেখা ফাগুন, 17 মে'ৰ পৰা নিশা 9 বজা আৰু 11:30 বজাত কেৱল ৰেঙনিত। শিৱা, দেখিছনে শিৱানী এতিয়ালৈকে ঘৰলৈ অহা নাই? অথনিয়ে পৰা ফোনটো লগাই আছো, ক'ত যে গ'ল ছোৱালীজনী? তইনো আকৌ লৈ যাওঁ? আছো ৰবা। সেই কথাটো গুৰুত্বই নিদিলে যে, সি চাগে অলপ সময় অকলে থাকিবলৈ বিচাৰিছে। থাকক, তেতিয়াহে চাগে তাৰ মনটো কিজানি ভাল হ'ব। সেই শিৱানীৰ চিন্তাটোৱে মোক আজি খাই মাৰিছে, ক'ত যে গ'ল এজনী? নিভা! অ নিভা! মা, তুমি মোৰ কথাটো প্ৰথমতে শুনি লোৱাচোন। তহঁতৰ এইবিলাক কথা শুনি থাকিলে মোৰ কাম নচলে। আৰে মই তোমাক একো মিছা কথা কোৱা নাই, যিটো জানো মই সেইটোহে কৈছো। তহঁত বিশ্বাস কৰিব লাগে, কি কথা কৈছ? তহঁত বিশ্বাসৰ যোগ্য মানুহ হয় জানো? কথাটো কিয় লুকুৱালো এবাৰতো ভাবি চাব পাৰা। ৰোহনক লগ পালে মই কি কৰিম জানতো, সেইকাৰণে মোৰ পৰা কথাবিলাক লুকুৱালি, আৰু বেলেগ কি কথা আছে? সেইকাৰণে লুকুৱাই থ'বলগীয়া হৈছে। কি পালি, কি পালি তহঁতে এইবিলাক কৰি? মানুহৰ আগত লাজ অপমান পোৱাৰ বাহিৰে আৰু বেলেগ কি পালি? ৰোহনৰ কাৰণে লাজ অপমান পোৱা নাই মা,
আর তুমি ভবার দরে আর সে একো নাটকও করে থাকলে তার সচাকই কিবা এটা হয়েছে বিশ্বাস নকরো কোনো কারণত মই বিশ্বাস নকরো তাই তহতক আভুয়া ভাবিব পারে কিন্তু মুখ নোয়ারে তাই এটা কথাই বুঝি পোৱা নাই এইবোৰ কৰি তাই কি লাভ হৈছে তাই ভাবিছে নেকি এই বিয়াখন ভাগিলে মই তাইক ৰোহনলৈ বিয়া দিম মই তেৰিকা তাই ৰোহনলৈ বিয়া হোৱাৰ কথা ভাবি থকা নাই কোনে কি ভাবিছে মোৰ আৰু বুজিবলৈ একো বাকী নাই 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 তুমি সেইখিনিতে ভুল কৰিছা আৰু সে যদি সঁচাকৈ বদমাছি কৰি থাকিলেহেঁতেন তেতিয়াহ'লে মই তাইক সঁচাকৈ বেয়া পালোহেঁতেন মই জানো মা তাই একো বদমাছি কৰা নাই ৰোহনক লগ পোৱাৰ পাছত তাইৰ মনটো ভাল হৈছে গাটো ভাল হোৱা দেখিছিলোঁ সেইকাৰণে ভাবিলোঁ ৰোহনক লগ পাইছে ভালেই হৈছে আৰু তাই মোক নিজেই কৈছে যে ৰোহনক লগ পোৱাৰ পাছত তাইৰ মনটো বহুত ভাল লাগিছে গতিকে দুদিনমান মোক এনেকৈ থাকিবলৈ দিয়ে কিন্তু হঠাৎ আঙুঠি পিন্ধোৱা কথাটো আহিয়ে চব গণ্ডগোল হৈ গ'ল গণ্ডগোল লগা নাই গণ্ডগোল তাই লগাইছে মা তুমি তাইৰ মাক হৈ যদি কথাটো বুজি নোপোৱা তেনেহ'লে কোনে বুজি পাব কোৱা মই তাইৰ মাক যে সেইকাৰণে বেলেগতকৈ কথাবোৰ মই তাইৰ বেছি ভালকৈ বুজি পাওঁ নাই মা তুমি তাইক একো বুজি পোৱা নাই তুমি যদি বুজি পালেহেঁতেন তাইৰ লগত কথা পাতিব বিচাৰিলেহেঁতেন তাইৰ কি হৈছে জানিব বিচাৰিলেহেঁতেন অনি যিটো কথা মোৰ কাৰণে স্পষ্ট আৰু মই বেলেগে জানিব লগা কি আছে তাই আমাক লাজ দিবলৈ এবাৰো চিন্তা নকৰিলে আৰু তাইৰ লগত আমাৰ কথা পাতিব লগা কি আছে একো নাই এনেকুৱা লাজ অপমান পাবলৈকে আমি কষ্ট কৰি ছোৱালী ডাঙৰ দীঘল কৰিলোঁ আৰু শুন তই যদি তাইৰ কাৰণে মোৰ লগত এনেকৈ তৰ্ক কৰি থাক তোকো মই বেয়া পাম কৈ দিছোঁ মানুহে ল'ৰা ছোৱালীৰ পৰা শান্তি বিচাৰে আৰু আমাৰ ছোৱালী আমাক অশান্তিৰ ওপৰত অশান্তি দিছে আৰু বেলেগ লাগিছে কিবা একো নেলাগে আৰু মায়ে মোক বুজি পোৱা নাই নালাগে পাব কিন্তু তুমি মোক বুজি পাইছানে দেউতা পাইছো পাইছো সঁচাকৈ কৈছানে ও সঁচাকৈ কৈছো তেনেহলে তুমি মাক বুজাব পাৰিবা নোৱাৰে মায়ে মোক বুজি পোৱা নাই নালাগে পাব কিন্তু তুমি মোক বুজি পাইছানে দেউতা পাইছো পাইছো সঁচাকৈ কৈছানে ও সঁচাকৈ কৈছো তেনেহলে তুমি মাক বুজাব পাৰিবা নোৱাৰে অবতাৰ সহযোগ কৰিলে এবজৰ্ব খুজিলি নেহি এবজৰ্ব কৰো এক মিঠা প্ৰেম কাহিনী ঘাট প্ৰতিঘাটৰ অযুত কথাৰে নেদেখা ফাগুন 17 মেৰ পৰা নিশা 9 বজাত আৰু 11:30 বজাত কেৱল ৰেঙনিত।